অসমৰ মাতৃভূমি বিহাৰলৈ গ'লগৈ আনন্দ মিশ্ৰ। মাত্ৰ 12 বছৰ চাকৰিৰ কাৰ্যকাল স্বেচ্ছাই এৰি থৈ জন্মভূমিলৈ যাত্ৰা কৰিলে আইপিএছ বিষয়া আনন্দ মিশ্ৰই। যোৱাৰ পৰত কৈ গ'ল, অসমবাসীক কেতিয়াও পাহৰিব নোৱাৰো, আকৌ আহিম অসমলৈ। যিমান বস্তু ইয়াত শিকিছোঁ, যিমান কথা শিকিছোঁ, আই বিলিভ কি অসম হেজ মেড মি এ বেটাৰ হিউমেন বিং। তো সেইকাৰণে তো নিশ্চয় অসম এটা এটা সদৈৱ মোৰ কাৰণে গুৰু নিচিনা, এটা ছেকেণ্ড হোম নিচিনা হৈ থাকিব। বিহাৰত জন্মগ্ৰহণ কৰা মাত্ৰ 32 বছৰ বয়সৰ আনন্দ মিশ্ৰ আন বহু আই পি এছ বিষয়াতকৈ আছিল ব্যতিক্ৰম। অপৰাধীৰ বুকুত কম্পন সৃষ্টি কৰিছিল আনন্দ মিশ্ৰই আৰু সাধাৰণ লোকৰ পৰা বুটলিছিল অভূতপূৰ্ব মৰম আৰু সঁহাৰি। 12 বছৰীয়া প্ৰশাসনিক কেৰিয়াৰৰ সামৰণি মাৰি বিহাৰলৈ আজি পুৱা 9:15 ইণ্ডিগ' বিমানযোগে উৰা মাৰিলে আনন্দ মিশ্ৰই। গুড হিউমেন বিং, যোনে সকলক হেল্প কৰিব বিচাৰে, সকলোৰ কাৰণে কাম কৰিব বিচাৰে আৰু অলৱেজ কিপিং দ্য কাণ্ট্ৰি বিফৰ ছেল্ফ, কি আমাৰ দেশটো প্ৰথম। তো সেই ভাৱনা লৈ এজন মানুহ আছে যোনে নিজৰ গিলাহৰি নিচিনা সৰুকে বাট নিজৰ কাম কৰি গৈ আছে। যোৱাৰ পূৰ্বে লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত উপস্থিত হৈ আনন্দ মিশ্ৰই নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাৰ আগত কৈ গ'ল বহু কথা। ৰিয়েলি গ্ৰেটফুলনেছ আছে মোৰ মনত আপোনালৈ, বহুত গ্ৰেটফুল আছোঁ, বহুত ধন্যবাদ দিব বিচাৰোঁ আপোনাক সকলক আৰু বহুত বস্তু শিকিছোঁ। আশা কৰোঁ কি যি আপুনি ৰেচপেক্ট আৰু লাভ ৰাখিছে মোৰ কাৰণে, সেইটো মোৰ কাৰণে এটা মাৰ্গদৰ্শন কৰি থাকিব, যেনেকৈ মই কেতিয়াও কোনো বেয়া ফালে নাযাওঁ, কাৰো ক্ষতি নকৰোঁ আৰু দেশ হিতত মই কাম কৰি থাকোঁ। আৰু যিটো মই অসম পুলিচৰ যি মটো আছে, জনহিত জনসেৱাৰ্থ, সেই ভাৱত মই কাম কৰি গৈ থাকোঁ। তাৰ কামনা আছে আৰু তাৰ ইচ্ছা আছে, এটা দৃঢ় সংকল্প আছে কি এই ৰাস্তাত মই থাকিম। অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অসমৰ মাতৃভূমি বিহাৰলৈ গ'লগৈ আনন্দ মিশ্ৰ। মাত্ৰ 12 বছৰ চাকৰিৰ কাৰ্যকাল স্বেচ্ছাই এৰি থৈ জন্মভূমিলৈ যাত্ৰা কৰিলে আই পি এছ বিষয়া আনন্দ মিশ্ৰই। যোৱাৰ পৰত কৈ গ'ল, অসমবাসীক কেতিয়াও পাহৰিব নোৱাৰো, আকৌ আহিম অসমলৈ। যিমান বস্তু ইয়াত শিকিছোঁ, যিমান কথা শিকিছোঁ, আই বিলিভ কি অসম হেজ মেড মি এ বেটাৰ হিউমেন বিং। তো সেইকাৰণে তো নিশ্চয় অসম এটা এটা সদৈৱ মোৰ কাৰণে গুৰু নিচিনা, এটা ছেকেণ্ড হোম নিচিনা হৈ থাকিব। বিহাৰত জন্মগ্ৰহণ কৰা মাত্ৰ 32 বছৰ বয়সৰ আনন্দ মিশ্ৰ আন বহু আই পি এছ বিষয়াতকৈ আছিল ব্যতিক্ৰম। অপৰাধীৰ বুকুত কম্পন সৃষ্টি কৰিছিল আনন্দ মিশ্ৰই আৰু সাধাৰণ লোকৰ পৰা বুটলিছিল অভূতপূৰ্ব মৰম আৰু সঁহাৰি। 12 বছৰীয়া প্ৰশাসনিক কেৰিয়াৰৰ সামৰণি মাৰি বিহাৰলৈ আজি পুৱা 9:15 ইণ্ডিগ' বিমানযোগে উৰা মাৰিলে আনন্দ মিশ্ৰই। গুড হিউমেন বিং, যোনে সকলক হেল্প কৰিব বিচাৰে, সকলোৰ কাৰণে কাম কৰিব বিচাৰে আৰু অলৱেজ কিপিং দ্য কাণ্ট্ৰি বিফৰ ছেল্ফ, কি আমাৰ দেশটো প্ৰথম। তো সেই ভাৱনা লৈ এজন মানুহ আছে যোনে নিজৰ গিলাহৰি নিচিনা সৰুকে বাট নিজৰ কাম কৰি গৈ আছে। যোৱাৰ পূৰ্বে লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত উপস্থিত হৈ আনন্দ মিশ্ৰই নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাৰ আগত কৈ গ'ল বহু কথা। ৰিয়েলি গ্ৰেটফুলনেছ আছে মোৰ মনত আপোনালৈ, বহুত গ্ৰেটফুল আছোঁ, বহুত ধন্যবাদ দিব বিচাৰোঁ আপোনাক সকলক আৰু বহুত বস্তু শিকিছোঁ। আশা কৰোঁ কি যি আপুনি ৰেচপেক্ট আৰু লাভ ৰাখিছে মোৰ কাৰণে, সেইটো মোৰ কাৰণে এটা মাৰ্গদৰ্শন কৰি থাকিব, যেনেকৈ মই কেতিয়াও কোনো বেয়া ফালে নাযাওঁ, কাৰো ক্ষতি নকৰোঁ আৰু দেশ হিতত মই কাম কৰি থাকোঁ। আৰু যিটো মই অসম পুলিচৰ যি মটো আছে, জনহিত জনসেৱাৰ্থ, সেই ভাৱত মই কাম কৰি গৈ থাকোঁ। তাৰ কামনা আছে আৰু তাৰ ইচ্ছা আছে, এটা দৃঢ় সংকল্প আছে কি এই ৰাস্তাত মই থাকিম। অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।